আমি চাহ খাওঁ, চাহৰ কাৰণে এই আছে আজি আমাৰ গৰিয়া আলু আছে চাহৰ লগত, আৰু আছে বিস্কুট, আৰু এইফালে কলা চাহ। ৰাতিপুৱা লাল চাহ খাব লাগে, কমকৈ দিছে চাহখিনি। আৰু ৰাতিপুৱা ৰাতিপুৱাই লাল চাহ খাব লাগে, লাল চাহ খালে। মানে তুমি চাহ খালা? গুড মৰ্ণিং এভৰিবডি, হেল্ল' গাইজ। মেৰা নাম কৈ দিয়া, মেৰা নাম ৰিয়ান হে। মে মে ক্লাস টু, মে ক্লাস টু মে পঢ়তা হে। আপনি কি কৰ রহে? মে ক্লাস বি মে, সেকশন বি, সেকশন বি মে পঢ়তে হে। আর তোমার এক্সাম কব সে হে? 19 সে শুরু হে। 19 জুন, 19 জুন 2023। হ্যাঁ, প্রিপারেশন কেন কা হইছে পা? আচ্ছা আচ্ছা আচ্ছা, 100% 100%। লেকিন ম্যাথ মে থোড়া কাম আয়া হে ম্যাথ। যে হাতত যে লয় আছে কি হয় তোমার হাত? নেই বিসুনি না, এসে এসে এটা গরম লাগতা, এসে এসে গরম লাগতা। আৰু এবাৰ ফাইনেলি চাহটো খাই লওঁ আৰু ন। এভৰিবডি খোৱা খোৱা, মই না খোৱা, আলু খোৱা, এইবোৰ গৰিয়া। আপোনালোক চাই পিয়া হে কে আনি কৈ দিম, আপোনালোক চাই পিয়া হে কে, হাম দুক পিয়াই হে, আপোনালোক পিনে কিনে শুরু গিয়া হে। আম খালে গেছ হয় হয় না, গেছ হলে সেইকাৰণে অলপ কি দিছো, কলা নিমখ দিছে হয় না। হ'ব হ'ব, বেছি হ'ব। অঁ অঁ, হৈ যাব বেটা, হৈ যাব। মই দিছে ফোন বা বহুত দিলে দেই, এতিয়া খাব ভাল লাগিব। এয়া আমি কলা নিমখ দি দিছো হয় নাই। তোমাৰ খাৰা চামুচ খানে খোৱা, চামুচ খাই গুজি গুজি ঢাকিন দিয়া, এখন লৈ লোৱা। হেল্ল' বহি লোৱা, যা চুপাত বহি লোৱা। ভালকৈ খাই দিয়া দেই, গোটেইখিনি খোৱা, ঠিক আছে। আমি গৈছিলোঁ চুপাৰ হিট অসমীয়া চিনেমা চাবলৈ, আৰু হৈছে চিনেমাৰ নাম ৰঘুপতি, শ্ৰী ৰঘুপতি। আৰু শ্ৰী ৰঘুপতিৰ নামটোৰ অৰ্থ কি একচুৱেলি চিনেমাখন চাবলৈ গৈ গম পালোঁ, আৰু জনা নাছিলোঁ বা জানিবলৈ আগতে তেনেধৰণে সুযোগো পোৱা নাছিলোঁ। শ্ৰী ৰঘুপতি যে শ্ৰী ৰামচন্দ্ৰ অন্য এটা নাম, চিনেমাখন চাই বুজি উঠিলোঁ। যোৱাকালি চিনেমা চাবলৈ দৰ্শক সঁচাই ইমানেই আহিছিল যে গোটেই মানে হাউচফুলেই হৈ গৈছে একচুৱেলি। আৰু এ টি চি এমলততো টিকেট পাবলৈ নাই, আমি নাপালোৱে। তাৰপিছত চালোঁগৈ ৰংঘৰত, ৰংঘৰটো ঠিক তেনেকৈ, ৰংঘৰ টিকেট কাউণ্টাৰ দেখিলে আপোনালোকে বিশ্বাস কৰিব, মানে ওপৰা ওপৰি হৈ গৈছে, লেডিজ জেন্টছ পৰা মানে একাকাৰ হৈ গৈছে টিকেট কাটিবৰ কাৰণে। কোনো মানে লেডিজ জেন্টছৰ কোনো হাৰি নাই, সেইকাৰণে টিকেট কাটিবলগীয়া আছে। কিছুমানে মানে কিছুমান মানে অলপ চেঙিলে ডেকা ল'ৰা আছে, সেইবিলাক একদম মানে ষ্টেণ্ডৰ ওপৰত উঠিল আছে, উঠি পেলাই সঁচাকৈ অসমীয়া চিনেমাৰ এনেকুৱাকৈ মানে ইখনৰ পিছত সিখনকৈ মানে ইমান সাফল্য বা সফলতা লাভ কৰিছে দৰ্শকৰ, সঁচাই ভাল লাগে দেখিবলৈ। অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটো সদায় আগবাঢ়ি যোৱাটো আমিও বিচাৰোঁ, সেইকাৰণেতো আমি গৈছোঁ উঠি পাৰি চাবৰ কাৰণে, আমি তিনিজনেই, ঘৰৰ ব্যক্তি ল'ৰাটো আৰু মই মানুহগৰাকী, আৰু আমাৰ নিজৰ দোকান মানে বন্ধ কৰি চাবলৈ গৈছোঁ দাদা।
আমাৰ মানে ক্ষতি হৈছে যদিও মানে তথাপি আমি চাবলৈ গৈছোঁ অসমীয়া হিচাপে অসমীয়া ফিল্ম। আৰু আপোনালোকো আহক চাবলৈ, ইমান ধুনীয়া এখন চিনেমা, সুস্থ সফল চিনেমা দিছে অসমৰ দৰ্শকৰ বাবে। এয়া বহুত গৌৰৱৰ কথা, ইমান ভাল এখন চিনেমাৰ চাবলৈ সুযোগ পাইছে, সুযোগ নেহুৰাব। আৰু যিমানেই আমি টিভিত বা মোবাইলত যি য'তেই নাচাওঁ, কিন্তু হলত চোৱা যি মানে ফূৰ্তি মাদকতা আছে, এয়া কেতিয়াও কিন্তু ঘৰত বহি নাপায়। যিসকলৰ সুবিধা আছে সুবিধা মিলাই এবাৰ আহক চিনেমা চাবলৈ। অসমীয়া হিচাপে মই তাকে অনুৰোধ জনালোঁ। আৰু অৱশেষত চিনেমাখন সম্পূৰ্ণ শেষ কৰি আমি ফূৰ্তি মনেৰে ওলাই আহিলোঁ। ওলাই আহি আমি হোটেলত এয়া খাই আছোঁ চাওমিন, চিকেন চাওমিন, আৰু ল'ৰাটোৱে খাই খুব ভাল পায়, সেই ল'ৰাটোৰ লগত আমি খাবলগীয়া হৈছে এনেদৰে।